एक्सिस बैंक बहुक पद मुकुल आपुनी जदि क्लास टेन बा ट्वेल्व पढ़ी थके पास करदबूर बैंक पदबूर आवेदन करो तो बैंक एक्सिस बैंक चाकरी कर अपना सैलरी प्रदान कर 50,000 पर मान्थ अपना सैलरी प्रदान कर तो आपुनी पदबूर ऑनलाइन जुगे एप्लाई लगे तो ऑनलाइन जुगे एप्लाई करते अपना की डॉक्यूमेंट्स लगे अपना की एजुकेशन क्वालिफिकेशन लगे यार विषय मैं सम्पूर्ण वीडियो लैसूँ तो वीडियो तो स्किप नक शेहले चाहिए और वीडियो तो आरम्भ कर आगते एट कथा कह दूँ जो আপোনালোকে যদি আসাম অনলাইন টেক চেনেলক সাবস্ক্রাইব করা নাই প্লিজ সাবস্ক্রাইব করে লব কারণ এনেকুয়া যে এক্সিস ব্যাংক বা আরবিআই ব্যাংক বা এসবিআই ব্যাংক এই ব্যাংকের সকল ধরনের ভিডিও আপনার এই স্টেশনে আপনার পাই থাকিব তো বন্ধুগণ ইয়াত কইছে যে এক্সিস ব্যাংক রিকোয়ারমেন্ট 21 অনলাইন টেস্ট অনলাইন অ্যাসিস্ট্যান্ট অফিসার এন্ড ম্যানেজার পোস্ট ইয়াত আপনালোকৰ যেটো অৰ্গেনাইজ কৰিছে হেতু হল এক্সিস ব্যাংক ইয়াত এক্সিস ব্যাংক অৰ্গেনাইজ কৰিছে ইয়াত আপোনাৰ পোষ্ট এসিস্ট্যান্ট অফিসার ম্যানেজার এন্ড আদার পোষ্ট এটা আছে ইয়াত কৈছে যে আপোনাৰ এপ্লিকেশন কৰোতে আমি অনলাইন এপ্লিকেশন কৰিব লাগিব ইয়াত কৈছে সিলেকশন প্ৰসেছ কি হ'ব অনলি ইন্টাৰভিউ কোনো ধৰণৰ পৰীক্ষা নহয় আৰু অনলি ইন্টাৰভিউ হ'ব ইয়াত কৈছে যে আপোনাৰ স্যালাৰি কিমান প্ৰদান কৰিব এটো স্যালাৰি মিনিমাম 15,000 কে হ'ব ইয়াত কৈছে গুড স্যালাৰি এজ পাৰ এক্সিস ব্যাংক ৰুলছৰ মতে স্যালাৰি হ'ব ইয়াত কৈছে জব লোকেশ্যন একক্ৰছ ইণ্ডিয়া ইয়াত কৈছে যে আপোনালোকৰ পুৰুষ আৰু মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব যদি এক্সপিৰিয়েন্স ফিচাৰ বা এক্সপিৰিয়েন্স যদি হয় তেতিয়াহ'লে এক্সপিৰিয়েন্স হ'লে টিচাৰো আপোনাৰ টিচাৰ বুলি আপোনাৰ মানুহ হ'ব পাৰে ইয়াত কৈছে যে আপোনাৰ মিনিমাম এজ 18 ইয়াৰ্ছ আৰু মেক্সিমাম হ'ব 50 ইয়াৰ্ছ ইয়াত কৈছে যে আপোনাৰ ভেকেঞ্চি আছে ভেকেঞ্চি ফিজ ইয়াত কৈছে যে অনলাইন যোগে এপ্লাই কৰোঁতে আপোনাৰ কোনো ধৰণৰ ফিজ দিব নালাগে ইয়াত কৈছে আমি ক্লাছ 10 বা 12 গ্ৰেজুৱেশ্যন পাছ কৰিলে এপ্লাই কৰিব পাৰিব तो एप्लाई कर वीडियो डिस्क्रिप्शन में लिंक दी दिम यार पर गई डायरेक्ट अपने एप्लाई कर जो वीडियो तो भाला लगे लाइक एंड सब्सक्राइब कर आज लेकिन एक ही दे।